আকু আজি এটা ক্লাস মিস হলে মানে আহোঁতে বহুত দেরি হয়ে গেল নাই মানে ক্লাস মিস হয়ে গেল আৰু তাৰমানে এঘণ্টা আমি এনেই মানে এতিয়া গম পাই আৰু কলেজত কি হয় গাইছে এঘণ্টা আমি এনেই তাৰমানে ঘূৰি আছোঁ মজাকৈ আৰু আপোনালোকক মানে আজি এটা ব্লগ বনাব নিছোঁ গাইছে ধুনীয়াকৈ ব্লগ চাই আছে আপোনালোকে মজাকৈ মানে আপোনালোকৰ এ টু জেড দেখাম কলেজটো লাগে কলেজ গাইছ আৰু মাতো গাইছ ইকো ইকো হৈছে গাইছ মানে চাৰালি হিচাপে গোটেই ভৰ্তি আছে সেইকাৰণে ক্লাছ মিছ হৈ গ'ল আমাৰ ধুনীয়াকৈ এতিয়া আমি ইয়াতে ভিউ চাই আছোঁ আৰু কলেজটো ঘূৰি আছোঁ মজাকৈ মানে ক্লাছ মিছ হ'ল আহা দেৰি হৈ গ'ল যে এইখিনি মানে ঠিক হ'ল তো গাইছ বেছি কৈ নাথাকো তাত ভিউ চেক কৰক গাইছ তো গাইছ এতিয়ালৈ যদি ভিডিঅ' চাই ছাবস্ক্ৰাইব কৰক গাইছ চেনেলত যদি কোনোবা নতুনকৈ আহিছে ত' প্লিজ চেনেলত ছাবস্ক্ৰাইব কৰক আৰু লাইক কমেণ্ট চেয়াৰ কৰিব নাপাব ভিডিঅ'টোক আৰু মজা মজা দেখাই আছোঁ আপোনালোক জাষ্ট ষ্টাৰ্টিং কৰিছোঁহে গাইছ আৰু আছে বহুতখিনি দেখাব মানে আপোনালোকক গাইছ মোৰ তিনিদিন হ'ল কলেজ অহা কিন্তু ইয়াৰ আজি ফাৰ্ষ্ট ডে কিবা কৈ দে ভাই নাই নাই ভাই লাষ্ট কৰিছে বহুত গাইছ আৰু মোৰ আজি তিনিদিন হ'ব আহিছে আছে মানে লগৰ কেইটা পূৰা ক্লাছ কৰিছে মই এটা বাহিৰত চিল মাৰিছোঁ ফাইনেলি চাব পাৰে ভিউটো মজা আপোনালোক দেখা পালে আপোনালোকে চিনেমেটিক শ্বটকেইটাত আৰু চেকেইটাত গাইছ আৰু এইটো চাব পুৰা মজাকৈ জাগিৰত লিখা আছে ইয়াত গাইছ ৰাতি হ'লে মজাকৈ কালাৰ মানে লাইট জ্বলে আৰু ধুনীয়াকৈ আৰু চাব পাৰে গড় আৰু এইপিনে ফ্লেগ আছে ফ্লেগটো কৈ ফ্লেগটো নাইছে গাইছ আৰু চাব পাৰে ভিউটো কি মজাকৈ বেল্ডিং হ'লে গাইছ এতিয়া ক্লাছ চাগে অফ হ'ব এতিয়া আৰু চাব এইটো মেইন ছেকেণ্ড গেট এইটো মেইন গেটটো গাইছ আৰু এইপিনে এটা প্লে গ্ৰাউণ্ড মানে গাৰ্ডেন আছে মজাকৈ আৰু ইয়াতে কিবা কিবি লিখা আছে গড় আছে চাব পাৰে আৰু এইপিনে আছে জাগিৰত লিখা আছে মজাকৈ আৰু এতিয়া আমি আছোঁ ছেকেণ্ড ফ্ল'ৰত গাইছ আৰু এইটো এটা এইটো গাইছ লাইব্ৰেৰী চাব পাৰে সেইটো চেণ্ট্ৰেল লাইব্ৰেৰী আৰু সেইটোৱে গাইছ কি ধুনীয়া চাব পাৰে পৰিৱেশটো আৰু মানে গাইছ চাব পাৰে থাম্বনেইলত মোৰ থাম্বনেইলৰ টাইটেলত লিখা আছে যোন মাই ফাৰ্ষ্ট কলেজ ব্লগ গাইছ আৰু গাইছ মানে এনেই লগাই দিলোঁ গাইছ মানে ফাৰ্ষ্ট কলেজ হ'ব মানে ব্লগ এটা বনা ফাৰ্ষ্ট কলেজ অহা দিনাখন এটা ব্লগ বনাম বুলি ভাবিছিলোঁ কিন্তু বনোৱা নহ'লে গাইছ মানে গম পাইছে ফাৰ্ষ্ট কলেজ আহিছোঁ গাইছ কেনেকৈ ছেকেণ্ড হাফ গাইছ ক্লাছৰুমত ইমান খোৱা পোৱালি পপুলেশ্যন বহুত বেছিয়ে ইয়াত তই খেলি পাইছ না কি কৰি পাইছ তই পঢ়ি পাইছ না খেলি পাইছ খেলি পাইছ মজা এই হ'ব ইমান নেখেলে পঢ়ি পাই পঢ়িব লাগে নালাগে এইটো চাওক চব ফ্ৰী ফায়াৰ চব ফ্ৰী ফায়াৰ পাবজি ফ্ৰী ফায়াৰ চব চেক কৰো মিত্ৰ চেক কৰো গাইজ এই চাব পাৰে ফ্ৰী অফ কষ্ট খাব পাৰে এয়া চাব পাৰে এই চাব পাৰে আহক আৰু খাওক ৰাজদীপ ৰাজদীপ কলেজ আহিছে ন ৰাজদীপ কলেজ আহিছে ন
Lagi out guys, ini Borbat, kalau sudah dengan Borbat. Dan suspek dekat dulu. Check it out guys, NCC. I don't care. I don't care. So, as you like, my name guys. So, bye. I'm not going to be able to do this.